মই জানো কি ওলালে ভাল হ'ব, কাইলৈ আকৌ স্কুলত গজু লাইক আছে নহয়। বাস্তৱে আকৌ ডক্টৰ হ'ম বুলি ক'লে, মই ভাবি আছিলোঁ ডক্টৰ হ'ম বুলি। আকৌ টেটিস্কোপ নে কি সেইডালো নাই নহয় মোৰ। তাৰ আকৌ বাপেকে সেই কি কয় হস্পিটেলতে কাম কৰে। মই কি ওলাওঁ বাৰু, বডি বিল্ডাৰ ওলাই যাওঁ নেকি, নহ'লে বা ছুপাৰমেন? নাই নাই, ছুপাৰমেন কেতিয়াও নোলাওঁ দেই, ৰঙা জাঙিয়াটো ওপৰত পিন্ধিব লাগিব, মানুহে হাঁহিব। পুলিচ ওলাব পাৰিলোহেঁতেন, কিন্তু হ'লে কিডাল হ'ব, ভাস্কৰ ওলাব নহয় পুলিচ আকৌ। দুটা পুলিচ ওলালে আৰু এটাই প্ৰাইজ নাপাওঁ খাটাং। তাৰ এফালে NCCও আছে, সি NCC কাপোৰযোৰ পিন্ধিব, লাঠি এডাল কাটিব, হৈ গ'ল পুলিচ। মোৰ আকৌ NCCও নাই নহয়। এনেকে নহ'ব, যাওঁ মাকে সুধোঁগে কি ওলালে ভাল হ'ব। ৰমা, দেখিছনে বাৰু, নতুন বেগ লাগে, নতুন বেগ লাগে, চিঞৰ বাখৰ। এতিয়া নতুন বেগ আনি দিলাক গোটেই মুখা বস্তু ইয়াতে ভৰাইছে আৰু, ঠেলি হেঁচি আকৌ ফাটি থাকিব এইটো বেগ, এতিয়া বেছিদিন নাযায় আৰু। মনু ক'ত জানো গ'লগৈ বেগ চেগ ইয়াতে এৰি, এজন আমাৰ এজন কি কম আৰু, পকৰ এৰা কাম কৰিছোঁ নহয়। ধানকেইটা কুটাই আনিলে, ঘাঁহ কেইটামান কাটি আনিলে, ইয়াতে ঠেলাখন থৈ গ'লো বান্দাখনত। কেনেকুৱা পচু দেখিছে বাৰু। অ' শুনিছে, এইফালে আহক। অ' মামণি, মাতিছিলা নেকি? মুখ ফুলাই এপাচিমান কৈ থৈছা যে। এপাচি নকৈ কি কৰিম আৰু মুখখন ফুলাই, আপুনি বান্দাখন কি গতি কৰি থৈছে বাৰু চাওকচোন। ঠেলাখননো ইয়াত থ'ব লাগে নেকি, ধান কুটাই আনিলে, ঘাঁহ কাটি আনিলে, ঠেলাখনটো বাহিৰত থ'ব লাগে, জেগাত থ'ব লাগে, বান্দাখন গোটেই আইন কৰিছে। সেইটো কথাকেনো এনেকৈ গালি দি ক'ব লাগেনে, হ'লেও হয় বোলে ঠেলাখন লৈ যাওক উলিয়াই। এইটো আজি কথানে, সদায় এনেকুৱা। আপোনাক ভালকৈ ক'লে আপুনি হেনো মনত ৰাখে কথা, আজি দম দিলোঁ এতিয়া এসপ্তাহমানলৈ ঠিক হৈ থাকিব, তেতিয়া ক'ৰ পাহৰিব। হ'ব দিয়া, হ'ব দিয়া, মই লৈ যাওঁ বাৰু ঠেলাখন উলিয়াই। অমা অমা, কোৱা না, আমাৰ কাইলৈ মানে গজু লাইক আছে, মই কি ওলাম? অ' পাই, গজু লাইক নহয় অ' গো এজ ইউ লাইক। হ'ব দিয়া, হ'ব দিয়া, বুজি পালা নহয়। কি ওলাবি ন, কিবা ভাবিছে নাই নিজৰ ফালৰ পৰা? মই এনেই ভাবিছিলোঁ বোলো বডি বিল্ডাৰ ওলাওঁ নেকি, তাৰপৰা ভাবিলোঁ মোৰ বডি যিটো, বডি বিল্ডাৰ ওলালে মই পুৰস্কাৰ পোৱাটো বাদে কথা, মোৰ অপমান হৈ যাব। তাৰপৰা ভাবিলোঁ ছুপাৰমেন হওঁ নেকি, আকৌ ছুপাৰমেন হ'লে মানে আকৌ নীলা ড্ৰেছযোৰ ক'ত পাম, আকৌ ৰঙা জেঙীয়াটো আছে ওপৰত পিন্ধাটো, সেইটো যেনিবা কিনি আনিলোঁ লাষ্ট পাম নহয় মানুহৰ আগত, সেইকাৰণে সেইটো বাদ দিলোঁ। এতিয়া বোলো কি হ'লে ভাল হয়, চুনুখন পাই কি ওলাব যেন পাই। মই কৈছোঁ শুন, এই ঠেলাৱালা হওঁ নহ'লে, আমাৰ ঠেলাখনকে লৈ যাবি ঠেলি ঠেলি। কেনেকুৱা কথাবোৰ কয় বাৰু আপুনি, এই বিহাত ঠেলাখন বাৰু ইয়াতে কেনেকৈ ঠেলি ঠেলি নিব, কথা নেপালে নক'বচোন, সঁচাকৈ পাই। কৈছোঁ শুন বাই, শুনা বাই, তই সেই গজলাইকত কি ওলাবি, মই মানে ভাবিয়ে পোৱা নাই কিনো ওলাওঁ জানো। মই ভাবিলোঁ মই নেপালী ছোৱালী ওলাম, ঘিউমো বিকিম। আৰু ড্ৰেছ পোছাক মোৰ আছে নহয়, যোৱা বেলি গ'লে ডেন্স মাৰোঁতে মই নেপালী ছোৱালীহে হৈছিলোঁ, সেইকাৰণে মই ভাবি চিন্তিহে কৈছোঁ কিবা, খালি মায়ে মোক হেৰি কবা ঘিউ টেমা দুটামান আৰু মৌ টেমা দুটামান দি দিবা, মই থাকিব লাগিব নহয়, এই ঘিউ লাগিব নেকি, মৌ লাগিব নেকি, ভালে হ'ব দে, তোক ধুনীয়াজনী লাগিব আকৌ, মই উলিয়াই দিম ধুনীয়াকৈ দেই। আৰু মই মুনুকন, তই নহ'লে কইনাকে হ, ভাল হ'ব, কেনেকুৱা লাগিব আকৌ মোক কইনা হ'লে, মানে মতা কইনা, মতা কইনা নালাগিব না, ধুনীয়াকৈ সজাই দিম নহয় চুলি চুলি লগাই, কোনো গমেই নাপাব তই মুনুকন এনেই কোন, মজা মজা, হ'ব হ'ব, মোক উলিয়াই দিবা, খালি তোমাৰ ভাগৰ পাটৰ কাপোৰবোৰ পৰণি পৰণি, জুলি মাহীভাগৰ কাপোৰযোৰ আনি দিবা নি বাৰু। হ'ব দে, জুলি মাহীৰ কাপোৰযোৰকে আনি দিম বাৰু, মই ফোন কৰি দিম দেউতাই লৈ আহিবগৈ, শুনিছে, পিছদিনা সময়ত জুলি হ'ব পৰা এই কইনা হ'ব পৰা কাপোৰযোৰ লৈ আহিবচোন দেই, মই জুলিক ফোন কৰি দিম বাৰু। হৈ যাব হৈ যাব, আনি দিম বাৰু। অ' মুন্নিকন, কিহৰ মুন্নিকন চুন্নিকন ক'বলৈ আহিছ, কে ঘুচাই একদম ক'ত পৰিবিগে, ধেমালিহে কৈছোঁ, ধেমালিও বুজি নাপাওঁ নেকি। এই হ'ব হ'ব, তহঁতি নিজৰ জেগাত যা, ধেমালি কৰোঁতে কৰোঁতে তহঁতৰ ডাঙৰ কাজিয়া হয়গৈ। বল বল, তহঁতক মই শিকাই দিওঁগৈ, কিবা কিবি আকৌ প্ৰশ্ন সুধিব নহয় গজু লাইকত, অঁ কিবা কিবি সোধে, মই যদি কইনা হওঁ কি দিব, হেৰি বুলি দিব আকৌ, এই হাজবেণ্ডৰ নাম কি বুলি সুধিব, মই কিবা এটা কৈ দিম আৰু, কি কৰে ক'ত বিয়া হৈছে আহিবই সোধে, তাৰপিছত চাউকুটি কেইটামান খুজিব, তাৰপৰা কিবি সুধিব, মই কৈ দিম নহয় আনচাৰটো ধুনীয়াকৈ। ঐ মনুকন, আৰু এটা প্ৰশ্ন সুধিব, কি তোমালোকৰ লাভ মেৰেজ নে এৰেঞ্জ মেৰেজ? আজিকালি ল'ৰা ছোৱালী কম নহয় দেই, দেখিছা দেখিছা মামণি, মই লাভ মেৰেজ বুলিয়ে ক'ম আকৌ, আজিকালি বেছিকে দেখোন লাভ মেৰেজে হয়, আমাৰ গগন দায়েও হেৰি জুলিমাহীও লাভ মেৰেজে হ'ল, পুতলি নবৌ হেৰিও বাবলু দাও লাভ মেৰেজ, তাৰপিছত আকৌ বাবলি বা আৰু গোবৰ্ধন ভিন্দেও লাভ মেৰেজ, দেখোন লাভ মেৰেজে লাভ মেৰেজ। শ্ৰদ্ধাৰ প্ৰধান শিক্ষক মহোদয়, শিক্ষাগুৰুসকল আৰু মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, লগতে আজি এই সভাত উপস্থিত ৰাইজ, পোনপ্ৰথমেই মই মাননীয় বিচাৰক মণ্ডলীক আসন গ্ৰহণ কৰিবৰ বাবে অনুৰোধ জনাইছোঁ। প্ৰথম প্ৰথমেই মই
পদুম সারক আখান গ্রহণ করিবলৈ অনুরোধ জানাইছো। এয়া আমাৰ প্ৰথম বিচাৰক পদুম সাৰ। নমস্কাৰ। আৰু এয়া আমাৰ দ্বিতীয় বিচাৰক বাবুল সাৰ। নমস্কাৰ। শ্ৰদ্ধাৰ বিচাৰক মণ্ডলীক মই নিজ নিজ আখান গ্ৰহণ কৰিবলৈ অনুৰোধ জানাইছো। ছাত্ৰ ছাত্ৰীসকলৰ নাম মই বেক ষ্টেজৰ পৰা কৈ থাকিম। নাম মতাৰ লগে লগে তেওঁলোক যাতে ষ্টেজলৈ উঠি আহে আৰু বিচাৰক মণ্ডলীৰ প্ৰশ্নৰ উত্তৰ দিয়ে। ধন্যবাদ। প্ৰথম প্ৰথম আহিব আমাৰ চুনুকণ শইকীয়া। এ কাঞ্চি, তিমরো নাম কে ছো? মেরো নাম সুনুকন ছো। সুনুকন কষ্ট ছো? সাহেব রামরো ছো, রামরো ছো। আচ্ছা, আমি তোমাক অসমীয়াতে সুধিম প্রশ্ন, বুঝি পাবানে? আমি আলি আলি আসামিজ জানিস। বঢ়িয়া বঢ়িয়া। হেৰি নহয়, মোনাত কি কি আছে? হেৰি, ঘিউ লাগিছিলে অলপমান, আধা কেজিমান, কিমান পৰিব? ঘি লাগিছিলে, ঘি একদম পিয়ৰ হয়, আমাৰ ঘৰত একদম হাতেৰে বনোৱা, কোনো ভেজাল নাই। আধা কেজি লৈ লওক, একদম সস্তাতে দিম আৰু, বিক্ৰী হোৱা নাই আজি, যামগৈ আৰু এতিয়া। ঠিক আছে, আমাৰ দুইজনকে আধা কেজি দি যোৱা। এইয়া লৈ লওক। নেক্সট পাৰ্টিচিপেণ্ট টুলটুল। গোছেক আহিছে দেখোন, চাওঁ কিমান দেৰি তাই ৰৈ থাকিব পাৰে এনেকৈ। তুমি কি গছ? প্ৰশ্নৰ উত্তৰেই নিদিয়ে দেখোন। মই নিজানিবা টুলটুল, এতিয়া মই বৰগছ আছো। মোক মানে মায়ে মনাকে পঠিয়াইছিলে, তাৰ বোলে গছ হবি, মুখে নামাতিবি বোলে, যিয়ে নুসুধক কোনো একো নকবি বোলে। বাৰু, কথা কোৱা গছ এজোপা আজি লগ পালো, তোমাৰ এইবোৰ কি ওলমি আছে গছজোপৰ পৰা? এইবোৰ নাজানো দেই, আমাৰ ঘৰ পিছফালে তাৰমানে ডাঙৰকে বগাজোপা আছে, সেইজোপাটো এনেকে ওলমি থাকে, সেইকাৰণে আমাৰ ডাঙৰ বায়ে সৰু বায়ে মিলি পেলাই এনেকে বনাই দিলে আৰু গছজোপা। আৰু ছাৰ, এই ঘিউবোৰ সঁচাকে কিনিলে নেকি বাৰু? গছ বাইদেউ, আপুনি গৈ থাকক দিয়ক। থেংক ইউ ছাৰ। আমাৰ নেক্সট পাৰ্টিচিপেণ্ট মুনুকণ শইকীয়া। মুনুকণে নে এইটো? একদম ছোৱালী ছোৱালী লাগিছে দেখোন। নমস্কাৰ ছাৰ। তোমাৰ নামটো? মুনু শইকীয়া। অ, পিছে কোন ঠাইলৈ বিয়া হৈছা? মই নে মটলীয়া গাঁৱলৈ পঢ়িছোঁ। হাজবেণ্ডে কি কৰে? বিজনেছ, গেলামালৰ দোকান আছে। লাভ মেৰেজ নে এৰেঞ্জ মেৰেজ? আমাৰ মানে এৰেঞ্জ বুলিও ক'ব পাৰি, লাভ বুলিও ক'ব পাৰি, মানে এনেই নিজে কৰিছিলে আৰু, দুবছৰমান হৈ গ'ল যে আঙুঠি পিন্ধা, লাভেই হ'ল গেল লাষ্টত। শাহু শহু আছেনে নাই ঘৰত? এতিয়াতো কাম বন কৰিব লাগিব, শাহুমায়ে নহ'লে গালি দিব নহয়। কি কি জানা কৰিবলৈ? চব জানো, এফালৰ পৰা ভাত বনোৱা, শাক বনোৱা পৰা আদি কৰি ঘৰ চোতাল সৰা, তাঁত বোৱা, ৰোৱা তোলা, দানা বনোৱা, চব জানো। পিছে তামোল এখন এখন লৈ আহিব লাগিছিলে নহয় নতুন কইনা। মই আনিবলৈ লৈছিলোৱে, আমাৰ আকৌ শাহুমাজনী বৰ চাহ নহয়, তামোল চামোল পুৰা হিচাপ কৰি থৈছে বোলে, বতাহটো থৈ যোৱা, তোমাৰ মাৰ ঘৰ মানুহবোৰ বোলে বৰ খকুৱা নহয়, গোটেইবোৰ খাই থ'ব বোলে। তোমাৰ বিয়াখন মা ঘৰ পৰা নাই পতা নেকি? পাতিছিলে, আমাৰ ঘৰত কালি পৰহিয়ে হৈ গ'ল, আজি আকৌ দৰা ঘৰত ৰিচেপশ্যন দিছে আকৌ, মই বোলো পটককৈ গৈ আহোঁচোন। বতাহখন ধৰি পেলাই ক'লে আৰু কিনো ক'ম আৰু, শাহুমাৰে বোলে বৃদ্ধ পেঞ্চনে দি গোটেই বোলে বিয়াখন পাতিছে হেনো, তামোল জোখতহে আনিছে, সেইকাৰণে নানিলোঁ আৰু, বেয়া নাপাব দেই, তামোল খাবলৈ মান গ'লে বিয়ালৈকে যাব পাক, মোৰ দেৰিয়ে হৈছে পাই, যাওঁ নেকি? কণ্টেক্ট পাছতেই আমাৰ গো এজ ইউ লাইকৰ ফলাফল ঘোষণা কৰা হ'ব। সকলো ছাত্ৰ ছাত্ৰীক ধৈৰ্য সহকাৰে বহিবলৈ অনুৰোধ জনোৱা হ'ল। ৰাইজ, আমি মানে কনফিউজে হৈ গৈছোঁ, সকলোৱে ধুনীয়া এক্টিং কৰিছে, আপোনালোকৰ ফালৰ পৰা যদি ফলাফলটো উলিওৱাত সহায় কৰে তেনেহ'লে বহুত ভাল পাম।
আপোনালোকে কমেন্ট ছেকশ্যনত গৈ ক'বচোন কাৰ এক্টিং আপোনালোকৰ আটাইতকৈ ভাল লাগিলে। আমি এতিয়া ৰিজাল্টটো বনাই লওঁ বাৰু।